এই মুহূর্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব লৈছো। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে জম্মু কাশ্মীৰত। কাশ্মীৰত পাহাৰত কেন্দ্ৰীয় মন্ত্ৰী, অৰুণাচলৰ সাংসদ, কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন কনভয়ৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে। কথম্পি প্ৰাণ ৰক্ষা হৈছে, ৰক্ষা পৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ। ডাঙৰ খবৰ, বিগ ব্ৰেকিং এই মুহূৰ্তৰ। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহনত ট্ৰাকৰ প্ৰচণ্ড খুন্দা, জম্মু কাশ্মীৰত দুৰ্ঘটনাগ্ৰস্ত। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন প্ৰথমে প্ৰাণ ৰক্ষা পৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ। ইতিমধ্যে শ্ৰীনগৰত গৈ উপস্থিত হৈছেগৈ কিৰেণ ৰিজিজু। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে কিৰেণ ৰিজিজুৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। সৌভাগ্যক্ৰমে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ প্ৰাণ ৰক্ষা হৈছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন জম্মু কাশ্মীৰৰ ৰামবানৰ ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত। ডাঙৰ খবৰ এই মুহূৰ্তত, কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে। এখন ট্ৰাকে খুন্দা মাৰি গ'ল কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন। কনভয়ৰে গৈ আছিল জম্মু কাশ্মীৰলৈ, শ্ৰীনগৰ উপস্থিত হৈছেগৈ। অৱশ্যে তেওঁ বৰ্তমান সুস্থ বুলি জানিব পৰা গৈছে। জম্মু কাশ্মীৰত এই দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুক লৈ যোৱা বাহন। কোনো লোক হতাহত হোৱা নাই, কিন্তু কথম্পি প্ৰাণ ৰক্ষা পৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ। ডাঙৰ খবৰ এই মুহূৰ্তৰ, বিগ ব্ৰেকিং, ৰামবানত এই দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন। বিগ ব্ৰেকিং এই মুহূৰ্তৰ। সৌভাগ্যক্ৰমে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু ইতিমধ্যে, তেওঁৰ কোনো আঘাত পোৱা নাই বা তেওঁ সুস্থ হৈ আছে। ইতিমধ্যে শ্ৰীনগৰত গৈ উপস্থিত হৈছেগৈ কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু। ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাই আছো। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন দুৰ্ঘটনাগ্ৰস্ত জম্মু কাশ্মীৰত। ট্ৰাকৰ খুন্দা মাৰে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু গৈ থকা বাহনখনক। কথম্পি প্ৰাণ ৰক্ষা পৰিছে কেন্দ্ৰীয় মন্ত্ৰীজনক। বিগ ব্ৰেকিং এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। জম্মু কাশ্মীৰত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বাহন দুৰ্ঘটনাগ্ৰস্ত, কথম্পি প্ৰাণ ৰক্ষা।